স্পেচিয়েল আচাৰী কান্দি কাৰাক চাই কাপ স্পেচিয়েলি মেড ফৰ দ্য চাই লাভাৰ্ছ with this special chana. This Sunday begins with this lal shah. চহৰৰ ধূলি ধোঁৱা আৰু কোলাহলৰ মাজত কেতিয়াবা নিজক হেৰুৱাই পেলোৱাৰ উপক্ৰম হয় আৰু নিজৰ মাজত থকা খাদ্যৰসিক মনোবৃত্তিটোক পুনৰ জীয়াই তুলিবলৈ এইদৰে দেওবাৰবোৰত কিবা এটা স্পেচিয়েল আয়োজন কৰিবলৈ আমি যত্ন কৰোঁ। আজি দেওবৰীয়া বিশেষ হ'ল পনীৰ বাটাৰ মাছালা আৰু পোলাও। এই পনীৰ বাটাৰ মাছালা আৰু পোলাও বনোৱাৰ যি প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়া ইমান সহজ নহয়, কাৰণ এজন মানুহৰ কাৰণেই হওক বা 10জন মানুহৰ কাৰণেই হওক যিটো ৰেচিপিটো অবিকল হৈয়ে থাকে, এইকাৰণে যথেষ্ট কষ্টকৰ কাম। কিন্তু য'তে ত'তে বজৰুৱা বস্তু কিনি খোৱাতকৈ এইদৰে নিজ হাতেৰে বনাই খোৱাৰ আমেজেই সুকীয়া।